Hello friends, Modildar aru apnaloke chai ase Nagari Entertainment. Ajir etu video kotha patim ahomor silpi hilpi silpi e jenop hei bilakor bikhay mane kedin man agote ka andolonot ongho goron korisil cap birodhi andolonot teuloke gotei ahom khon gotei ahomot teulok je ahom premi ahomya jati premi তেনেকুৱা ধৰণে এক ঢৌ বা তেনেকুৱা এক আকাশ বতাহ সকলোবিলাক মুখৰিত কৰি তুলিছিল কিন্তু সেই শিল্পীসকলে আকৌ এনেকুৱা ধৰণৰ কিছুমান কাৰুকাৰ্য মানে তেওঁলোক তেতিয়া আৱেগিক আছিল আৰু এতিয়া বৰ্তমান আকৌ বিজেপি দলত বা কা সমৰ্থন কৰিবলৈ লৈছে নাইবা আৰু কিছুমান কাৰুকাৰ্য কৰিবলৈ লৈছে আজিৰ এই ভিডিঅটোত সবিশেষভাৱে সেই শিল্পীসকলক নহয় সেই শিল্পী নামৰ সেই ভণ্ড নেতাবিলাকক আৰে নেতাও নহয় মানে সেইবিলাকক যিয়ে নহওক আপোনালোকে যিয়ে নকওক সেইবিলাকক এহেকা অলপমান ভালকৈ দিবলৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টো বহুতৰে বেয়া লাগিব বহুতৰে মূৰৰ ওপৰেৰে যাব আৰু বহুতৰে হজম নহ'ব কাৰণ সঁচা কথাবিলাক বহুতৰে হজম নহয় বা সঁচা কথাবিলাক মানি ল'বলৈ বহুত টান হয় কিন্তু আজিৰ এই ভিডিঅ'টোত যিবিলাক কথা ক'ম অলপমান ভালকৈ মগজুটো খটুৱাই মূৰৰ ওপৰত যিটো আছে এইটো অলপমান খটুৱাই ভালকৈ কথাবোৰ ভাবিব চাওক কেইদিনমান আগতে কা বিৰোধী আন্দোলনত অংশগ্ৰহণ কৰিছিল সেই সময়ত গোটেই অসমৰ মানুহ এফালে আৰু বিজেপিৰ কিছুসংখ্যক নেতা আছিল এফালে মানে বিজেপি দলৰ পৰা সেইসকল নেতা তেতিয়া আহিল যেতিয়া গোটেই অসমৰ মানুহবিলাক এফালে আহিল মানে যিটো ফালে মানুহৰ পৰিমাণ বেছি সেইটো ফালে এই নেতাসকল বা সেই শিল্পীসকল আহি গ'ল মানে তেওঁলোক স্বাৰ্থপৰ ঠিক আছে নেক্সট কথাটো হ'ল এতিয়া আকৌ বিজেপিত গৈ আছে মানে 2021 চনৰ নিৰ্বাচন আহি আছে মানে এতিয়া বিজেপি দলত বা কোনোবা এটা ৰাজনৈতিক দলত অংশগ্ৰহণ কৰিলে টিকট পাব আৰু বিধায়ক নেতা হোৱাৰ যি সপোন সেই সপোনটো পূৰণ হ'ব মানে আকৌ সেইফালে যাব আৰম্ভ কৰিছে সঁচাকৈ আপোনালোক কিমান বেছি স্বাৰ্থপৰ সেই কথাটো নিশ্চয় ভালকৈ বুজিব পাৰিছে এবাৰ অলপমান নিজে ভালকৈ ভাবি চাওক যে আপুনি কিমান বেছি স্বাৰ্থপৰ এতিয়া আহিছোঁ সেইসকল ব্যক্তিলৈ যিসকল শিল্পী নামৰ সঁচাকৈ ভণ্ড মানে বহুত বেছি ভণ্ড তেওঁলোকে শ্বহীদসকলক লৈ বিভিন্ন ধৰণৰ ফটো আমি অভদ্ৰাম হিমাচা ৰাইজৰ কথা তেওঁৰ নামে মই ক'ব নিবিচাৰিম সঁচা কথা ক'ব গ'লে মই ব্যক্তিগতভাৱে তেওঁৰ নাম কেতিয়াও শুনা নাছিলোঁ জনা নাছিলোঁ তেওঁ কিমান ডাঙৰ শিল্পী কিমান ডাঙৰ চেলিব্ৰিটি যিয়েই নহওক এনেকুৱা ধৰণৰ ফটো আমি মানে শ্বহীদসকলক লৈ যি পাঁচজন ডেকা ল'ৰাই নিজৰ জীৱন শেষ দিলে তেওঁলোকক লৈ যি ধৰণৰ ফটো আমি মন্তব্য দিলে সঁচাকৈ কৈছোঁ আপুনি শিল্পীতো দূৰৰ কথা আপুনি এজন মানুহ হিচাপে সম্বোধন কৰিবলৈ আপোনাক বহুত বেছি টান পাইছোঁ নেক্সট কথাটো হ'ল কিছুসংখ্যক শিল্পীয়ে ছ'চিয়েল মিডিয়াত নাইবা কিছুমান ৱেব পৰ্টেলত মানে সংবাদ মাধ্যমৰ সন্মুখত আহি এনেকুৱা কিছুমান কথা ক'বলৈ লৈছে যে তেওঁলোকে ভুল আছিলে মানে কা বিৰোধী আন্দোলনত অংশগ্ৰহণ কৰিব নালাগিছিল কা সম্বন্ধে ৰাইজক ভুলকৈ বুজোৱা হৈছিল আৰু তেওঁলোকে ভালকৈ বুজিব পাৰিছে এতিয়া কথাটো হ'ল অসমৰ বহুসংখ্যক মানুহে মই নিজে ব্যক্তিগতভাৱেও কাৰ বিৰোধিতা কৰোঁ এতিয়া আপোনালোকে কওক যে আপোনালোকে কোনখিনি কথা বুজি পালে যিখিনি কথা আপোনালোকে নুবুজি কা বিৰোধী আন্দোলনত অংশগ্ৰহণ কৰিছিলে বা আমিও অংশগ্ৰহণ কৰিছিলোঁ আৰু আমি এতিয়াও কা বিৰোধী স্থিতিত মানে আগত যি কথাত আছিলোঁ এতিয়াও আছোঁ কিন্তু আপোনালোকে কথাখিনি বুজি পালে আৰু সেইকাৰণে আকৌ কা সমৰ্থন কৰি ল'লে এতিয়া আপোনালোকে আমাক ভালকৈ বুজাই দিয়ক যে আমি কিয় সমৰ্থন কৰিব লাগে নে আপোনালোক বহুত বেছি বুজি পায় নে আমি কথাবোৰ বুজি নাপাওঁ কথাটো আমাক অলপমান ভালকৈ বুজাই দিলে বহুত বেছি সুবিধা হয় অযথা আপোনালোকে যি ধৰণৰ ফটো আমি আৰম্ভ কৰিছে এনেকুৱা ধৰণৰ ফটো আমিবিলাক নকৰিব আপোনালোকে কোনোবা এটা ৰাজনৈতিক দলত অংশগ্ৰহণ কৰিছে কিবা ফটো আমি কৰিছে তাত ক'বলৈ একো নাই বহুতে প্ৰশ্ন কৰে বা বহুতে এইটো কথা ক'ব বিচাৰে যে সেই শিল্পীসকল কোনোবা এটা ৰাজনৈতিক দলত যোৱাটো নতুন কথা নহয় সঁচাকৈ নতুন কথা নহয় তেনেকুৱা ধৰণে শিল্পীয়ে কোনোবা চেলিব্ৰিটিয়ে কোনোবা এটা ৰাজনৈতিক দলত অংশগ্ৰহণ কৰাটো সম্পূৰ্ণৰূপে পুৰণা কথা কাৰণ আগতে বহুত এনেকুৱা ধৰণৰ কথা হৈছে কিন্তু এই ক্ষেত্ৰত বা আমাৰ অসমৰ ক্ষেত্ৰত বা এতিয়া বৰ্তমান যি ট্ৰেণ্ড ষ্টাৰ্ট হৈছে এই ক্ষেত্ৰত কথাটো অলপমান বেলেগ তাৰ কাৰণটো হ'ল তেওঁলোকে যেনেকুৱা ধৰণৰ মন্তব্য বা যেনেকুৱা ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে সেইবিলাক সম্পূৰ্ণৰূপে ফটোৱামি আপুনি কা বিৰোধী কৰিছিল এতিয়া কা সমৰ্থন কৰা এইটো আপোনাৰ সম্পূৰ্ণ ব্যক্তিগত কথা কিন্তু প্লিজ কা বিৰোধী আন্দোলন বা যিসকল মানুহ আছে অসমৰ প্ৰতিজন মানুহকে আপোনালোকে মূৰ্খ বুলি নাভাবিব মূৰৰ ওপৰত এইখিনিত গোবৰ থকা বুলি মানে আপোনালোকৰ যেনেকুৱা ধৰণে গোবৰ আছে তেনেকুৱা ধৰণে সকলোকে নাভাবিব ভিডিঅ'টোৰ জৰিয়তে একচুৱেলি কি ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে যদি আপুনি মোৰ কথাত এতিয়া একমত হয় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু কমেণ্টত জনাওক আপোনালোকে কি ভাবে ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক সকলোৱে যাতে এই কথাবিলাক চাই মানে সকলোৱে চাব লাগে আৰু এনেকুৱা ধৰণৰ ফেক্ট যিবিলাক কথা কোনেও নকয় কোনেও নোকোৱা কথাবিলাক কেৱল মাত্ৰ এইটো চেনেলতহে পাব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাৰিব টিল দেন টাটা বাই জয় অসম।